হেল্ল' ভে প্ৰমাণ স্বাগতম জনাইছোঁ পুনৰ এটি নতুন ভিডিঅ' লৈ আৰু আজিৰ তাৰিখ হ'ল বাৰ ফেব্ৰুৱাৰী মই যোৱাকালি মামাহঁতৰ ঘৰত আহিছিলোঁ আজি ঘৰলৈ যাম কিন্তু অলপমান এনেই ফুৰা ফুৰি কৰি আছোঁ অলপমান আনে দেৰিকৈ যাম আৰু ইমান সোনকালে নাযাওঁ যিহেতু গাড়ী লৈ আহিছোঁ তো গাড়ী লৈ আহিলে টেনচন নাথাকে আৰু টাইমিঙত যেতিয়া ইচ্ছা তেতিয়া যাব পাৰি তো মাহঁতো কিবা কৰি আছে কথা চথা পাতি আছে আৰু ময়ো ইয়াতে পথাৰৰ পিনে আহিছোঁ ইয়াৰ ডাঙৰ ল'ৰাটো মা সৰু আমাৰ ডাঙৰ ল'ৰাটোৰ লগত আহিছোঁ আহি পেলাই ইয়াতে অলপ সেই পৰিৱেশটো চাওকচোন কিমান ধুনীয়া এটা পৰিৱেশ অঁ সৰুতো ঠাই দেখিছেনে গছৰ তলত ইমান ধুনীয়া এটা ঠাই মানে মোৰ বহুত মন আছে কৰিবৰ কাৰণে এটা ভিডিঅ' শ্বুট কৰিব বৰ মন আছে তাতে মই চ' ইয়াতে মই কৰিম ছয় সাতটামান কৰিম কিন্তু কেনেকুৱা কেনেকুৱা শ্ৰং কৰিম মই নাজানো আপোনালোকে পৰিৱেশটো চাওকচোন কিমান ধুনীয়া এটা পৰিৱেশ এই পৰিৱেশত কেনেকুৱা ধৰণৰ শ্ৰং ভাল লাগিব আপোনালোকে মোক কমেণ্ট কৰি জনাব আৰু বেলেগ একো নাই ইয়াতে আছোঁ বহুত মানে ইমান দিনৰ যিটো ষ্ট্ৰেছ আছিলে মাইণ্ডত ওলাই গ'ল কালি ৰাতি দুটা তিনিটা বজালৈকে আড্ডা মাৰিলোঁ মামী অলপ কথা পাতিলোঁ জুই পুৱাই পুৱাই গোটেইবিলাক বহি পেলাই পৰা একদম ৰাউণ্ডই ল'ৰা ছোৱালী যিমান আছে গোটেইবিলাকে কথা পাতিলোঁ আৰু ভাল লাগিছে তেনেকুৱা মানুহে বিজি থাকিব লাগে ব্যস্ততাৰ মাজতে এদিন হ'লেও দুদিন হ'লেও সময় ওলাই পেলাই মানে এনেকুৱা এটা ঠাই আহিব লাগে যাতে ষ্ট্ৰেছবোৰ গুচি যায় ৰিলেক্স ফিল কৰিব পাৰে আৰু ইয়াতে মই আজি মাইক চাইক যোৱাকালিও ইউজ কৰা নাই আজিও কৰা নাই কাৰণ নইচ নাই একদম ইমান ধুনীয়া এটা ঠাণ্ডা পৰিৱেশ তো এতিয়া আৰু আমি গৈ আছোঁ এটা ঠাইত তাতে মই যাওঁতে মটৰ ব্লগ যদি পাৰোঁ কৰোঁ ভাল লাগিব চাই পেলাই আপোনালোকৰ তো বেলেগ নাই বেছি দেৰি নকৰি ভিডিঅ'টো ব্লগ আৰম্ভ কৰোঁ ত' গাইছ আমি মামাহঁতৰ ঘৰৰ পৰা ওলাই দিলোঁ আৰু এতিয়া আমি আজি গৈ আছোঁ এটা ঠাই সেই ঠাইটো হ'ল এটা নামঘৰ আছে তাত মানে আমাৰ মায়ে মান্তি ৰাখিছিলে যে যেতিয়া মানে মোৰ বেমাৰ ভাল হ'ব তেতিয়া এটা টিলিঙা এটা দান কৰিম বুলি তো তেনেকৈ আৰু এখন ঠগি দিব বুলি তো মা মাঘৰ মাহতে দিয়া কথা আছিলে কিন্তু মাঘৰ মাহটোতো যাবই হ'ল তো আৰু মাহটো দুদিন আছে আপোনালোকৰ হয়তো ভিডিঅ'টো বহুত লেট পাব কিন্তু আজি হ'ল আপোনাৰ বাৰ তাৰিখ তো আজি দান কৰিম ভাবিছোঁ তাতে গৈ পেলাই মানে ঠাইটো বহুত ধুনীয়া ঠাই হয় ত' মই সেইটো কথা ভাবিলোঁ এটা মটবলকে কৰোঁ আপোনালোকেও ধুনীয়াকৈ চাব পাৰিব ঠাইটো বহুত ধুনীয়া ঠাই হয় আৰু মই বেছি আন মানে কাট নকৰোঁ আপোনালোকে ধুনীয়াকৈ মানে চাব পাৰিব ঠাইবোৰ ত' বলক আৰু যোৱাকালিৰ ভ্লগটোত মই এইখিনি ঠাইৰ পৰাই ষ্টপ কৰিছিলোঁ আজি এইখিনিৰ পৰা আকৌ ষ্টাৰ্ট কৰিলোঁ ধুনীয়াকৈ ঠাইবোৰ দেখুৱাই দেখুৱাই যাম আপোনালোকক বহুত মানে পথাৰ চাৰুপিনৰ মেইন মাজতে ৰাস্তাটো ফটোশ্বুট কৰা হওক ভিডিঅ' শ্বুট কৰা হওক বহুত ধুনীয়া ঠাই হয় মামাহঁতৰ ঠাইবিলাক আৰু ইয়াৰ বাদেও বহুত ভাল ভাল ঠাই আছে কিন্তু হয়তো মোৰ যোৱা নহ'ব তাতে এইবিলাক ঠাইত চাবৰ কাৰণে কাৰণ মই দুদিনৰ কাৰণে আহিছোঁ যিহেতু ত' কেতিয়াবা ইন ফিউচাৰ আকৌ আহিলে মানে অহাতো যাবইতো তেতিয়া আপোনালোকক বহুত ভাল ভাল ঠাই দেখুৱাম মানে দু তিনিদিন মানে থাকিব যেতিয়া আহিম তেতিয়া মানে মই বহুত ভাল ভাল ঠাই আপোনালোকক দেখুৱাওঁ বৰ্তমান আপোনাৰ গাঁৱৰ ভিতৰৰখিনি দেখুৱাই আছোঁ এক্সোৱেলি এইটো আমি যিটো ৰাস্তাৰে যোৱাকালি আহিছিলোঁ এইটো অৰিজিনেল ৰাস্তা নহয় মামাহঁতৰ মামাহঁতৰ অৰিজিনেল ৰাস্তা বেলেগ ফালেৰে কিন্তু সেইটো মেইন হাইৱে' হৈ কিন্তু আমি শ্বৰ্টকাট লৈ আহিছোঁ নহ'লে এপাক ঘূৰিব লাগে বাঁহ এটা চাৰিআলি হৈ পেলাই তো আমি চাংচাৰি হৈ পেলাই ডাইৰেক্টলি শ্বৰ্টকাট ল'লোঁ তো সেনেকৈ আৰু আৰু বহুত ভাল ভাল ঠাই আছে আজি গ'লেও আপোনালোকে বহুত কিছুমান ভাল ধুনীয়া ধুনীয়া ঠাই পাব মানে ৰাস্তাতে পাব আৰু এনেকুৱা নহয় যে ডেষ্টিনেশ্যন এটা আছে তাতে ভাল ভাল এনেকুৱা নহয় ৰাস্তাতে চাই চাই পেলাই বহুত ভাল ভাল ঠাই চাই যাব পাৰিব অলপ ব'ৰ লাগিব পাৰে বাৰু বাট এইটোৱে আছে আজি বেছি তেনেকুৱা সেয়া নাই নৰ্মেল হয় বাৰু যি নহওক আমি অকলে গৈ থকা নাই মোৰ গাড়ীৰ পিছফালে মোৰ সৰু মৰ্মাৰ ডাঙৰ ল'ৰাহঁতো বহি আছে আৰু মাহঁত মামাৰ গাড়ীখন লৈ গৈ আছে মামা তাৰপিছত আৰু দুজনমান এনেকৈ গৈ আছে আৰু ত' মাহঁতে মামাহঁতৰ গাড়ীতে গৈ আছে আৰু মই স্কুটীখন লৈ আছোঁ মানে মটৰ ভ্লগ বনাবৰ কাৰণে তো মই স্কুটীখনে লৈ আহিলোঁ তো বোলা ঠাইবোৰ ঠাইতে চাই থাকক আৰু অলপ চিনেমেটিক টাইপৰ মই অলপ বেকগ্ৰাউণ্ড লগাই দিওঁ অলপ এনজয় কৰি কৰি চাই থাকক লেচকাউ চৌগাইছে আমি আহি পালোঁ মেইন ঠাই আৰু ইয়াতে আমি আমাৰ টিলিঙাটো দান কৰিম ইয়াতে ককা এজন থাকে আৰু এটা নামঘৰ এইটো নামঘৰটো আছে তো ইয়াতে আমি আমাৰ টিলিঙাটো দান কৰিম আৰু ইয়াৰ পৰিৱেশটো চাওকচোন কিমান ধুনীয়া এটা পৰিৱেশ মানে কি ক'ম চৌগাই চাই আমাৰ যিখিনি কাম আছিলে কামখিনি কৰা হৈ গ'ল বাট সেইখিনি ভিডিঅ' কৰা নহ'ল কাৰণ ময়ো তাতে অলপ ব্যস্ত আছিলোঁ তো সেইটো কাৰণে ভিডিঅ' কৰা নহ'ল এতিয়া মামাহঁতৰ ঘৰলৈ যাওঁ তাৰপিছত আৰু আমাৰ ঘৰতো যাব আছে তো দেৰি নকৰি ব'ল ঘৰলৈ যাওঁ তাৰপিছত যদি পাৰোঁ তাতে কিবা ক'ব আছে কম নহ'লে ভিডিঅ'টো ইয়াতে সামৰণি কৰোঁ